এতিয়া ভঁৰালটো তলা খুলি পেলাই আমি মাল ভালকে উলিয়াব জনা নাই ভাষা উজা কোন আছিল ভাষা উজা হেমচন্দ্ৰ বৰুৱা অভিধান লিখে যে নেনা চচু তোমাৰ কথাবোৰ ইমান মানে ইমান টাপৰিব কেলে টাপৰি লিখা নেনা চচু এইটো কি বস্তু ভীমৰাও ৰামজী আম্বেদকাৰ ৰামজী সদায় মুখত ল'ব লাগে কেলে শূন্য হ'ব আমি বহুতখিনি আমি ফ্ৰীডম পাইছোঁ কিবা এটা মন গৈছে আজি আমি ক'ব পাৰিছোঁ কিবা এটা মন গৈছে আমি খাব পাৰিছোঁ কিবা এটা মন গৈছে আজি আমি ক'ৰবাত যাব পাৰিছোঁ কিবা এটা মন গৈছে আমি আজি কিনিব পাৰিছোঁ অনলি বিকজ অফ হিম তুমি ড্ৰাফটিং নকৰিলে তুমি তোমাৰ ক'বা পিছৰখিনি স্লেংটোত কি আছে গম পাইছা নাই স্লেংটো আছে এটা মানে আমাৰ অসমীয়াত আমি এতিয়া যদি হাৰ্ভাৰ্ড ইউনিভাৰ্চিটি বুলি ক'বলৈ যাওঁ শুন হাৰ্ভাৰ্ড ইউনিভাৰ্চিটি এতিয়া চাইণ্টিষ্টবোৰে ৰিচাৰ্চ কৰি আছে যিবোৰ মানে বেছি বেয়া মাতে যে সেইবোৰ অন্তৰৰ পৰা মানে একদম ভাল থাকে অন্তৰৰ পৰা মানে শিশু থাকে এয়া আমি লেটা খাবলৈ লৈছোঁ এতিয়া অসমৰ যিটো এই প্ৰটিন পুৰা ইয়াতে বকি বকি ৰাতিপুৱাই নুবুজিছা নাই এইটো অসমৰ গৌৰৱ লেটা বঢ়িয়া ককা এটা খোৱা গাঁৱৰ মানে যিমান মানুহ আছে চবেই বুজি পায় ভূপেন দা আগতেও কৈছে আমি অসমীয়া নহয় দুখীয়া বুলি সান্তনা নভৰিলে নহ'ব তাৰমানে কি আপুনি অলপ বুজাই দিয়কচোন নহয় দুখীয়া কথাষাৰ যোগেদি মানে গীতিকাৰে ক'ব কি বিচাৰিছে কিন্তু এইখিনিতে এটা কথা মন কৰিব তেনেকুৱা লাইনবোৰ যদি আপুনি এনালাইচিছ কৰিবলৈ যায় সিদিনা আপুনি আনন্দৰাম ঢেকীয়াল ফুকনৰ কথা মন পৰি সিদিনা সত্য যুগতে এটা কথা কৈছিলে যে অসম হাবি গুচি ফুলবননি হ'ব কিন্তু অসমৰ সমস্যাই হৈ থাকিব চক সেই তেতিয়াই কোৱা কথা কিমান দূৰদৰ্শী মানুহ কোৱা মানুহ দুদিনীয়া জীৱন পুৰা খাব লাগে পুৰা ফূৰ্তি কৰিব লাগে পুৰা কষ্ট কৰিব লাগে নহয় আৰু পুৰা ফুৰিব লাগে চব বস্তু দিলে সেইটোৱে পুৰা খাই লওঁ ঠিকছে খোৱা সময়ত ফাটলামি নাই খোৱা সময়ত কথা বতৰা নাই খাই লওঁ তাৰপিছত যি কথা পাতিব লাগে আপোনালোক কৈ আছোঁ আপোনালোকে অকণমান ধৈৰ্য থওক অকণমান মুখৰ পানীটোৰ পৰা কণ্ট্ৰল কৰক আমি খাই লওঁ দেই ষ্টে টিউন আহি আছোঁ খাই কুকুৰা হাঁহ পলু চব আছে চব কেনেকৈ ভাত খাব লাগে খাব মানে কাজিয়া নালাগিবি লাগিম কাজিয়া লাগিম অসংবিধানিক কথা নক'বা মুখত ভৰাই দিম দেই কেনেকুৱা কেনে পাইছে পাই গৈছে কেনে ঢেকীয়া ভাজি আলু পিটিকা বেঙেনা পিটিকা বিলাহী আৰু শুকান মাছ সুন্দৰ ভিজুৱেললৈ আহিছোঁ এইটো খালৈ মাছ খালৈ এইটো হেৰি হয় চেপা নে কি বুলি কয় ডাঙৰ চেপা आहे बाना